নমস্কাৰ। জীৱন আশা চেনেললৈ স্বাগতম জনাইছোঁ। অহা 26 তাৰিখে একাদশী, বহাগ মাহৰ কৃষ্ণপক্ষ একাদশীক বাৰথনী একাদশী বুলি কোৱা হয়। এই একাদশীক শুদ্ধ মনেৰে নিয়ম পালন কৰিলে সকলো পাপৰ পৰা মুক্তি পায়, সাংসাৰিক সমস্যা আৰ্থিক সমস্যাৰ পৰা মুক্তি পায়। ভগৱান লক্ষ্মীনাৰায়ণৰ কৃপাত সকলো প্ৰকাৰৰ সুখ সমৃদ্ধি প্ৰাপ্ত হয়। লক্ষ্মীনাৰায়ণে সকলো ইচ্ছা পূৰণ কৰিব। এইদিনা ব্ৰত কৰিলে বহুত ভাগ্যশালী হয়। এই ব্ৰত সৌভাগ্যশালী প্ৰতীক মনা যায়। এই একাদশীত ভগৱান বিষ্ণুৰ বৰাহ অৱতাৰক পূজা কৰা হয়। ভক্তৰ সকলো দুখ নিবাৰণ কৰে তেওঁক পূজা কৰিলে, সেয়েহে এই একাদশীক বাৰথনী একাদশী বুলি কোৱা হয়। এইদিনা ব্ৰত কৰি দান কৰিলে যি ফল পোৱা যায় আন ক'তো নাপায়। এইদিনা তিল দান দিলে বিশেষ ফলপ্ৰাপ্তি হয়, দুখ আৰু পাপ খণ্ডন হয়। পাপ যেতিয়া খণ্ডনেই হয়, এই পাপ খণ্ডন হোৱাৰ লগে লগে ব্যক্তিজনৰ পুণ্যই উদয় হয়, সকলো প্ৰকাৰৰ সুখ প্ৰাপ্তি হয়। ব্ৰত কৰাটো বহুত ভাল। যদি ব্ৰত কৰে একাদশী দশমী তিথিৰ পৰাই ব্ৰত আৰম্ভ কৰিব লাগে, মানে ৰাতি দশমীৰ দিনা নিৰামিষ আহাৰ বৰতীয়া ব্ৰত বৰতীয়া বস্তু খাব লাগে। পিছদিনা মানে একাদশীৰ দিনা ব্ৰহ্ম মুহূৰ্ততে উঠি সকলো প্ৰাতকৰ্ম কৰিব লাগে। গা ধোৱা পানীত যদি অলপ গংগা জল ঢালে খুব ভাল। যদি গংগা জল নাই তেতিয়াহ'লে মা গংগাৰ নাম লৈ পানী ঢালিলেও হয়, বিশুদ্ধ পানী ল'ব। গা ধোৱা পানীতে অলপমান মিহলালে হৈ যাব। আৰু লক্ষ্মীনাৰায়ণক পূজা কৰিব লাগে গা ধুই, আৰু ব্ৰত কৰা সংকল্প ল'ব লাগে, আৰু সকলো মনৰ কথা প্ৰভুৰ আগত ক'ব লাগে। তাৰ পাছত ব্ৰত কৰিব লাগে। যদিও ব্ৰত কৰিব নোৱাৰে তেন্তে এটা সময়ত ব্ৰতীয় বস্তু খাব, ফলাহাৰ ভগৱান শ্ৰীহৰি বিষ্ণু আৰু মা লক্ষীক পূজা অৰ্চনা কৰিব, ধূপ চাকি জ্বলাব, আৰতি কৰিব, ব্ৰত কথা শুনিব লাগে, পাঠ কৰিব লাগে, ভজন কীৰ্তন কৰিব পাৰিলে বহুত ভাল। দুখীয়া ব্যক্তিক দান কৰিব লাগে, দান দক্ষিণা দি বিদায় দিব লাগে। ব্ৰাহ্মণক ভোজন কৰাব লাগে, বহুত ভাগ্যশালী হয়। ভোজন কৰাই দান দক্ষিণা দিহে বিদায় দিব লাগে। সেইদিনা কিছুমান নিয়ম পালন কৰিব লাগে। সেইদিনা চাউল খাব নালাগে, চাউলেৰে বনোৱা বস্তুও খাব নালাগে, তুলসী পাত কেতিয়াও ছিঙিব নালাগে, আগদিনাই ছিঙি থ'ব। যিহেতু ভগৱান বিষ্ণুৰ তুলসী পাত অতি প্ৰিয়, সেইদিনা পূজাত তুলসীক অৰ্পণ কৰিবই লাগে ভগৱান বিষ্ণুৰ চৰণত। সেইদিনা ব্ৰহ্মচাৰী ব্ৰতো পালন কৰিব লাগে। কাকো হিংসা কৰিব নালাগে, কাকো খং কৰিব নালাগে, তৰ্ক বিতৰ্ক কৰিব নালাগে। বিশেষকৈ মহিলাসকলক যে কেতিয়াও খং অপমান নকৰিব নালাগে, সেইবুলি সদায়ে অপমান কৰিব নালাগে। সেইদিনা বুলিয়ে নহয়, সদায়ে মহিলাক সন্মান কৰাটো ভাল। যদি হয় তেতিয়াহ'লে টকা পইচা অপব্যয় হয়, মা লক্ষ্মীক ধৰ ঘৰ এৰি গুচি যায়। এইবাৰ একাদশী তিথি 25 এপ্ৰিল ৰাতি 1:36 আৰম্ভ হ'ব আৰু 26 এপ্ৰিল ৰাতি 12:46 শেষ হ'ব। কিন্তু একাদশী ব্ৰত 26 এপ্ৰিল মঙলবাৰে পালন কৰা হ'ব। যদি ব্ৰত কৰে পালন কাল হৈছে 27 তাৰিখ বুধবাৰ পুৱা 6:41 পৰা 8:22 এই সময়ছোৱাৰ ভিতৰতে ব্ৰত খুলিব পাৰে, তেখা একাদশী ব্ৰত পালন কৰা হ'ব। এই একাদশীৰ দিনা সূৰ্য মেষ ৰাশিত থাকিব আৰু চন্দ্ৰ কুম্ভ ৰাশিত থাকিব। বন্ধু বান্ধৱীসকল, আশা কৰোঁ ভিডিঅ'তে কিছু উপকৃত কৰিব। ভিডিঅ'টো ভাল পালে লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিব যদিহে আগতে কৰা নাই। নমস্কাৰ।